প্ৰিয় বন্ধু বান্ধৱীসকল, এয়া মই আটাৰে কেক বনালোঁ। দেখিছেনে কেনেকৈ বনাইছোঁ? চাওঁ আহকচোন। এইটো কেক সম্পূৰ্ণ হৈ গ'ল। এতিয়া মই আপোনালোকক দেখি ৰিফাইন একাপ লৈছোঁ। এয়া মই 1 কাপ লৈছোঁ। গুড়ি কৰি লোৱা চেনি 1 কাপ লৈছোঁ। তাৰপৰা ধুনীয়াকৈ মই এনেকৈ ঘুটি লৈছোঁ। তাৰপাছত বেকিং চ'ডা দি দিছোঁ 1 চামুচ। চব ধুনীয়াকৈ ঘুটি ল'ব লাগে। কেক বনাওঁতে সদায় হিচাপত বস্তুটো দিলে ধুনীয়া হয় কেকটো। এতিয়া মই আটা দিম 2 কাপ। এয়া মই ধুনীয়াকৈ এতিয়া ঘুটি ল'ম। তাৰপাছত এনেকৈ ঘুটিয়ে থাকিব লাগে। এতিয়া মই গাখীৰ 1 কেকটো কাপ ঘুটাৰ লগত বহুত ধুনীয়াকৈ কথা ঘুটিব। আছে। ঘুটাটোৰ লগতো বহুত কথা আছে কেকৰ। গতিকে এনেকৈ ধুনীয়াকৈ ঘুটি লৈ তাত এতিয়া মই 1.5 কাপ দিম। এয়া গাখীৰ দি দিছোঁ 1.5 কাপ। তাৰ পৰা খোৱা চ'ডা দিম 1 চামুচ। চেনিটো আপোনালোকে আন্দাজমতে দিব পাৰে বা নিমখ দিবও পাৰে। ঘুটিয়ে আছোঁ। কেকৰ এইটোৱে আৰু ঘুটাটোৰ লগতো বহুত কথা আছে। ঘুটিয়ে আছোঁ আৰু এনেধৰণে মই ঘুটি আছোঁ। খুব ধুনীয়াকৈ ঘুটি লৈ এয়া মই বেকিং চ'ডা 1 চামুচ দি দিছোঁ। কোনোৱে ইনো দিয়ে, ইনো দিবও পাৰে। এয়া 1 চামুচ চ'ডা খাৰ। এনেকুৱা বেটাৰটো এনেকুৱা হ'ব লাগিব। তাৰপাছত আকৌ ঘুটি ড্ৰাই ফ্ৰুটছ অলপ মিলাই দিওঁ। ইয়াত ড্ৰাই ফ্ৰুটছ কিচমিচ আৰু আলমণ্ড দি দিছোঁ কাটি। এতিয়া চাফা কাগজ এখন এনেকৈ টিফিনটোৰ জোখত কাটি লৈ তাত দি লৈ ৰিফাইন সানি দিছোঁ। আপোনালোকে বাটাৰো সানিব পাৰে। ৰিফাইন সানি দিছোঁ। তাৰপাছত গোটেই বেটাৰটো মই তাত ঢালি দিম। আপোনালোকে বহুতে জানে কেক কেনেকৈ বনায়, কিন্তু বহুতে আকৌ হিচাপটো ভুল কৰে। গতিকে এনেদৰে যিসকলে বনাই পোৱা নাই বা নুফুলে তেওঁলোকে এইটো চাই ল'ব পাৰে। মই এতিয়া দি দিছোঁ গোটেইখিনি ঘুটা আটাখিনি। এতিয়া মই এইটো জোকাৰি দিম। অলপ জোকাৰি দিব লাগে। তাৰপাছত খেজুৰি কেইটামান ধুনীয়াকৈ সজাই দিম। শুকান খেজুৰি এনেকৈ সজাই দিছোঁ। দেখিবলৈ ভাল লাগিবৰ কাৰণে দিছোঁ। এইটো আপোনালোকে নিদিলেও হয়। এনেধৰণে দি লৈছোঁ। তাৰপাছত মই এনেকৈ এখন পেন গেছত উঠাই ল'ম। এয়া পেনখন এইটো এই কেৰাহীটো আপোনালোকে টেৱাও দিব পাৰে। টেৱাখন খালি গৰম কৰি ল'ব লাগিব। টেৱাখন গৰম কৰি লৈ তাত এডাল ষ্টেণ্ড দি নিমখ অলপ দি ষ্টেণ্ড এডাল দি তাতে টিফিনটো বহাই ঢাকি দিব লাগে। ল' ফ্লেমত দিব লাগে। মই এতিয়া এই কেৰাহীটোতে নিমখ অলপ দি দিম। তাৰপাছত ষ্টেণ্ড এডাল দি দিম। তাত টিফিনটো বহাই দিম। এনেধৰণে আপোনালোকে বনাই খাবচোন। যিসকলে ঘৰত কেক নবনায় তেওঁলোকে এনেকৈ বনাই খাব পাৰে। এইটো কেকেই সেই বাৰ্থডেত যে কিনো আমি সেইটো কেক কাটি লৈ 3 ভাগ কৰি তাত হুইপ ক্ৰীম দিব লাগে, ফুল দিব লাগে। এতিয়া মই এনেধৰণে অকণ সময় ঢাকি দি গৰম হ'বলৈ দি কেকটো তাত বহাই দিলোঁ। দেখিছেনে কেক মোৰ হৈয়ে গ'ল। অলপ সময় লাগে, খালি ল' ফ্লেমত দিব লাগে। এতিয়া মই এইটো উলিয়াই বহুত গৰম অকণমান ঠাণ্ডা হ'লে কাটিব লাগে। মই কাটি দিছোঁ। কিমান কোমল হৈছে দেখিছেনে? এনেদৰে বনাই খাবচোন। এনেদৰে আকৌ এটা ভিডিঅ' লৈ আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। বাই বাই।